নমস্কাৰ বন্ধু বান্ধৱী সকল সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা DIY মই পেলনীয়া বটলেৰে কেনেধৰণে DIY প্ৰস্তুত কৰি তাত ফুল ৰুইছিলোঁ সেইটোকে আপোনালোকৰ আগত দেখাবলৈ লৈছোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব এতিয়া চাওঁচোন বলক ইয়াৰ বাবে মই 5টা বটল লৈছিলোঁ আৰু বটল কেইটা মই এনেধৰণে কাটি লৈছিলোঁ তলডোখৰ অকণমান ডাঙৰ আৰু ওপৰটো অকণমান সৰু কৰি কাটি লৈছোঁ আৰু এতিয়া তলত এনেধৰণে দুটা ফুটা কৰি লৈছোঁ আৰু মোৰ ওচৰত ফুটা কৰিবলৈ বিশেষ একো নাছিলে বাবে মই এটা গজাল গৰম কৰি ফুটা কৰি লৈছিলোঁ আৰু ওপৰৰ ডোখৰটো এনেকৈ দুটা ফুটা কৰি লৈছোঁ আৰু এতিয়া বটলখিনিত মই এনেধৰণে এডাল ব্ৰাছ আৰু ফেব্ৰিক কালাৰ লৈছোঁ ৰং কৰিবৰ বাবে এনেধৰণে ৰং কৰি দিছোঁ যিকোনো কালাৰ আপোনালোকৰ ওচৰত থাকে সেই কালাৰ কৰিলেই হ'ব এনেধৰণে মই 3টা কালাৰ কৰি দিম বটলকেইটাত আৰু কৰি তাত অকণমান ডিজাইন দি দিম আৰু এনেধৰণে আমি পেলনীয়া বটলবিলাক পেলাই নিদি বিভিন্ন ডিজাইনত আমি কিবাকিবি কামৰ কাৰণে প্ৰস্তুত কৰি ল'ব পাৰোঁ এতিয়া এইবিলাক চাওকচোন মই তাত অকণমান অকণমান বগা বগা ব্ৰাছেদি ফুটফুট দি দিছোঁ আৰু এতিয়া এইখিনি কালাৰটো এনেকুৱা হৈ গৈছে এতিয়া মই তলত যি দুটা ফুটা উলিয়াইছিলোঁ তাত ৰছী এডাল ভৰাই লৈছোঁ এনেধৰণে প্ৰথমতে এনেধৰণে তলত ৰছী এডাল ভৰাই লৈছোঁ আৰু ভৰাই লৈ ওপৰৰ ডোখৰটো তেনেধৰণে ভৰাই লৈছোঁ ওপৰৰ ফুটাকেইটাত আৰু ভৰাই লৈ এনেকৈ গাঁঠি দি দিছোঁ যাতে ৰছীডাল আমাৰ ওলাই নাহে আৰু মই বটলকেইটা এনেধৰণে ক্ৰমান্বয়ে দুটা এটা মাজত দীঘলকৈ আৰু এটাতকৈ এটা অকণমান দীঘলকৈ দিছোঁ আৰু এইকেইটা গোটেইকেইটা মোৰ ভৰাই হৈ গৈছে আৰু এতিয়া এনেধৰণে ৰছী এডাল লগাই দিছিলোঁ ওপৰত ৰছীডালে বান্ধি চামচোন এতিয়া মাটি ভৰাই মই এনেধৰণে ফুল ৰুই দিছোঁ আৰু ৰছীডাল ওপৰত বান্ধি দিলোঁ যদিও বিশেষ ভাল নেদেখিলোঁ মই আৰু চিবি আহিব নিচিনা লাগিলে বটলখিনি আৰু সেইবাবে মই ৰছীডাল পিছত খুলি দিলোঁ আৰু খুলি এনেধৰণে মই মাজেদি ফুটা উলিয়াই আকৌ এডাল মাৰি ভৰাই দিলোঁ তাত যিকোনো মাৰি ভৰাই দিলোঁ আৰু ভৰাই তাত বান্ধি দিলোঁ এতিয়া বটলকেইটা ছিগি যোৱাৰ চান্স নাথাকে মই তাত মাটি ভৰাই এতিয়া লতাজাতীয় ফুল ৰুই দিলোঁ আৰু এইবিলাক তললৈ আহিলে দেখিবলৈ ভাল লাগিব গতিকে আপোনালোকে জনাবচোন আপোনালোকৰ বটলকেইটা দেখি কেনেকুৱা লাগিছে যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি থ'ব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই যায় ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ নতুন ভিডিঅ' এটালৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম।